ফ্রেন্স, মহাগড়ৰ বিষয়টোৰ কথা হয়তো কোৱাৰ প্ৰয়োজন নাই। এই মহাগড়তে পৃথিৱীৰ প্ৰথম জীৱৰ সৃষ্টি হৈছিল। বাট ফ্রেন্স, এই মহাগড় আজিলে মাত্র 20% মানুহে আবিষ্কাৰ কৰিব পাৰিছে। বাকী 80% মহাগড় আজিও ৰহস্যৰ মাজত সোমাই আছে। সাগৰৰ গভীৰতাত কিমান যে ৰহস্য লুকাই আছে সেই কথা কোনো নাজানে। বহুতৰে বিশ্বাস যে মহাগড়ৰ বুকুতে আজিও পৰগ্ৰহ জীৱ লুকাই আছে। বন্ধুসকল, আজি আমি মহাগড়ৰ তলিত আৱিষ্কৃত হোৱা কেইটিমান আচৰিত আৰু ৰহস্যময় প্ৰাণীৰ বিষয়ে জানিম। চাওঁ আহক, আৰম্ভ কৰোঁ। গ্লাছ অক্টোপাছ। যোৱা বছৰ আগষ্টত এটি ৰিচাৰ্চৰ দলে সমুদ্ৰত আৱিষ্কাৰ কৰিছে সম্পূৰ্ণ ট্ৰেন্সপেৰেণ্ট এবিধ অক্টোপাছ। অষ্ট্ৰেলিয়া মহাদেশৰ পৰা প্ৰায় 5,100 কিলোমিটাৰ দূৰৰ এটি দ্বীপৰ ওচৰত এইবিধ প্ৰজাতিৰ অক্টোপাছ প্ৰত্যক্ষ কৰা গৈছে। এইবিধ অক্টোপাছ গ্লাছৰ দৰে সম্পূৰ্ণ পাৰদৰ্শী। বাহিৰৰ পৰা ইয়াৰ ভিতৰৰ ভাগ ক্লিয়াৰলি দেখা পোৱা যায়। ফ্ৰেন্স, এনেকুৱা ট্ৰেন্সপেৰেণ্ট প্ৰজাতিৰ প্ৰাণী পৃথিৱীত মাত্ৰ কেইবিধমানহে আছে। ইয়াৰ ভিতৰত এমেজনত পোৱা গ্লাছ ফ্ৰগ, কম জেলিফিছ আৰু এবিধ সাগৰীয় মাছ। গ্লাছ অক্টোপাছ আৱিষ্কাৰ হোৱাৰ পাছত এই সংখ্যা আৰু এটা বাঢ়িল। ফেংটুত, শীতল মহাগৰৰ গভীৰতাত পোৱা এবিধ প্ৰজাতিৰ মাছৰ দাঁত দেখাত অতি ভয়ানক হয়। দেহৰ আগৰ তুলনাত এই প্ৰাণীৰ দাঁত পৃথিৱীৰ ভিতৰতে আটাইতকৈ ডাঙৰ দাঁত। বাট ফ্ৰেন্স, এইবিধ প্ৰাণীৰ গভীৰ পানীত থাকে আৰু ইয়াৰ আকাৰ মাত্ৰ 6 ইঞ্চিমানহে হয়। এংলাৰ ফিছ, সমুদ্ৰৰ গভীৰত বাস কৰা এবিধ মাছ আজিও বৈজ্ঞানিকৰ বাবে আশ্চৰ্যৰ বিষয় হৈ আছে। এই মাছবিধ দেখাত অতি আচহুৱা, বিশেষকৈ ইয়াৰ দাঁত। চাৰ্ক মাছতকৈও ভয় লগা এই দাঁত। এইবিধ মাছ সমুদ্ৰৰ প্ৰায় 3,000-4,000 মিটাৰ তলত বাস কৰে আৰু ইমান গভীৰতাত সূৰ্যৰ ৰশ্মি সম্পূৰ্ণৰূপে নোহোৱা হয় আৰু সমুদ্ৰৰ তলেও সম্পূৰ্ণ অন্ধকাৰ হয়। এই মাছৰ দৃষ্টিশক্তি অইন প্ৰাণীতকৈ বহু বেছি হয় আৰু এই মাছৰ মূৰৰ ওপৰত এটি দীঘল অংগ থাকে, যাৰ মূৰত বাল্বৰ দৰে এটি অংশ থাকে যি আন্ধাৰতো পোহৰ দিয়ে আৰু ইয়াৰ সহায়তে এই মাছে চিকাৰ কৰে। ফ্ৰিল চাৰ্ক, চাৰ্ক মাছ আমি সকলোৱে দেখিছোঁ, হয়তো লাইভ নহ'লে বা টিভি ভিডিঅ' আদিত। ইহঁতৰ দেহৰ আকাৰ, দাঁত, ফিন আদিৰ বিষয়ে আমি সকলোৱে জানো। এই আমি প্ৰত্যক্ষ কৰা চাৰ্কবোৰ সমুদ্ৰপৃষ্ঠৰ 200-1,000 মিটাৰৰ ভিতৰত বাস কৰে। বাট ফ্ৰেন্স, এইবিধ এনেকুৱা চাৰ্ক আছে যাৰ দেহৰ গঠন সাধাৰণ চাৰ্ক মাছৰ দৰে নহয়। ইয়াৰ আকাৰ ঠিক ইল মাছৰ দৰে। এইবিধ চাৰ্ক সমুদ্ৰপৃষ্ঠৰ পৰা প্ৰায় 2,000 মিটাৰ গভীৰতাত বাস কৰে। 5.5 ফুটলৈ দীঘল হোৱা এইবিধ চাৰ্ক প্ৰায় ডাইনছৰৰ সময়ৰ পৰা পৃথিৱীত বৰ্তি আছে। ভেম্পায়াৰ স্কুইড, সমুদ্ৰৰ অতল গভীৰত বাস কৰা এইবিধ জীৱ হৈছে স্কুইড। অক্টোপাছৰ দৰে বাহু আৰু হুকহুক থকা এইবিধ প্ৰাণী অতি আক্ৰামক বিধৰ হয়। ইয়াৰে কলচাল স্কুইডে প্ৰকাণ্ড তিমি মাছকো আক্ৰমণ কৰি মাৰি পেলায়। বন্ধুসকল, অলপতে এইবিধ আচৰিত ধৰণৰ স্কুইডৰ প্ৰজাতি পোৱা গৈছে। অইন স্কুইডৰ দৰে ভেম্পায়াৰ স্কুইডৰ 8খন বাহু থাকে। পাৰ্থক্য ইয়াতে যে এই স্কুইডৰ বাহুকেইটা এক বিশেষ ছালৰ সহায়ত লগ লগা যিয়ে ইহঁতক দেখাত অইন স্কুইডতকৈ পৃথক কৰে। এইবিধ স্কুইড মাত্ৰ 12 ইঞ্চিমানহে আকাৰৰ হয় আৰু ইহঁত প্ৰায় 10 বছৰলৈ জীয়াই থাকিব পাৰে। ব্লব ফিছ, কোনো হৰৰ চিনেমাৰ ভূত যেন লগা চেহেৰাৰ এইবিধ মাছক আটাইতকৈ কুৎসিত মাছ বুলি কোৱা হয়। সমুদ্ৰপৃষ্ঠৰ পৰা প্ৰায় 3,000 মিটাৰ গভীৰত বাস কৰা এইবিধ মাছ আকাৰত 30 চেণ্টিমিটাৰলৈ ডাঙৰ হয়। এই ব্লব ফিছৰ আয়ুস বহু বেছি হয়। কিছুমান ব্লব ফিছ 100 বছৰলৈ জীয়াই থাকিব পাৰে কাৰণ এইবিধ মাছ সাধাৰণতে শত্ৰু কম। জম্বি ৱৰ্ম, সমুদ্ৰপৃষ্ঠৰ পৰা প্ৰায় 2,800 মিটাৰ গভীৰত বাস কৰা এইবিধ পোকৰ আয়ুস হয়তো পৃথিৱীৰ আন সকলো প্ৰাণীতকৈ বেছি হয়। প্ৰায় 500 বছৰলৈ ইহঁত জীয়াই থাকিব পাৰে আৰু সেয়ে হয়তো ইহঁতক জম্বি ৱৰ্ম বুলি কোৱা হয়। আকাৰত 1-3 ইঞ্চি হোৱা এইবোৰ পৰজীৱীৰ মুখ্য আহাৰ হৈছে মৃত ডাঙৰ মাছৰ হাড়। বিশেষকৈ যেতিয়া কোনো তিমি মাছ বা চাৰ্ক মাছ মৰি যায় তেতিয়া এই পোকবোৰ সেই মৃতদেহ ভক্ষণ কৰে। বাট এইখিনিতে আন পোকৰ তুলনাত এই জম্বি ৱৰ্মৰ পাৰ্থক্য আছে। আন সকলো পৰজীৱীয়ে মৃত প্ৰাণীটোৰ সকলো অংশই খাই পেলায় কিন্তু এই জম্বি ৱৰ্মে কেৱল মৃত প্ৰাণীৰ হাড়ত আক্ৰমণ কৰে আৰু হাড়ৰ ভিতৰৰ সকলো পদাৰ্থ শোষণ কৰে। ফ্ৰেণ্ডছ, ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।